গুড মৰ্ণিং মনে মনে বেক ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল মোৰ ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মানে টপিকটো হৈছে আসাম পুলিচৰ ওপৰত মোৰ সোতৰ তাৰিখ দিনাখনি সোতৰ নৱেম্বৰ দিনাখনি ইণ্টাৰভিউ আছিলে আছাম পুলিচৰ মানে মই মিনিমাম কমেও চাৰি বছৰ মিনিমাম প্ৰেক্টিচ কৰি আছাম পুলিচৰ বাবে এৰি হৈ আছিলোঁ আৰু সোতৰ তাৰিখ দিনাখনি মোৰ ইণ্টাৰভিউ পৰিছিলে ইণ্টাৰভিউ গ'লোঁ সকলো কথা ক'ম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকক ইণ্টাৰভিউলৈ গ'লোঁ গৈ কিনে প্ৰথম মেডিকেল হয় মেডিকেলত হাইট প্ৰথম হাইট জুখিল হাইটত ঠিকেই আছিলোঁ তাৰপাছত নগনি চালে নগনিটো ক্লিয়াৰ হ'লোঁ তাৰপাছত কালাৰ ব্ৰাইটনেছ চাই চকুৰ কিছুমান আপোনালোকে গুগলত চাৰ্চ কৰিব কালাৰ ব্ৰাইটনেছ বুলি তাত পাবই আপোনালোকে সেইটো পাছ কৰিলোঁ তাৰপাছত চেছ জুখিলে চেছ তাতো পাছ কৰিলোঁ তাৰপাছত আপোনালোকে জানেই তাৰপাছততো নাম্বাৰ প্লেট দিয়ে নাম্বাৰ নিচিনা এখন দিয়ে সেইখন লগাব দিয়ে বুকুত পিন্ধিবলৈ তাৰপাছত দৌৰাই সেই সকলোবিলাক পাছ কৰিলোৱেই অলৰেডি কিন্তু যেতিয়া আমাৰ আমাক ইণ্টাৰভিউ দিবলৈ সাজু কৰাই ৰাখি থৈছিল ফিল্ডত আমি ৰেডি হৈ আছিলোঁ তাৰপাছত অকণমান পাছত আমাক দৌৰাইছিল আমাৰ গ্ৰুপত মিনিমাম পঁয়ত্ৰিছজনকৈ দিয়াইছিল পঁয়ত্ৰিছজনকৈ দিছিল আমাৰ গ্ৰুপটোত পঁয়ত্ৰিছজন দৌৰাইছিল লাইন পাতিলোঁ দৌৰিবৰ কাৰণে কিন্তু দৌৰি থাকোঁতে মই সাত পাকলৈকে ঠিকেই আছিল পাক কিন্তু তাৰ পাছত মোৰ পাক খেলি মেলি লাগিল মই এখন ফিল্ডতে আপোনালোকে চাই আছে মোৰ পিছফালে যোনখন বেকগ্ৰাউণ্ড দেখিছে এখন ফিল্ডতে মই সদায় ৰেগুলাৰ প্ৰেক্টিছ কৰোঁ গৰম বৰষুণ ঠাণ্ডা বুলি ক'বলৈ নাই যেতিয়া মন যায় তেতিয়াই প্ৰেক্টিছ কৰোঁ আৰু বহুত কষ্ট কৰিছিলোঁ ভালদৰে নাম্বাৰ এটা তুলিম বুলি আৰু কিন্তু কি ক'বা আৰু ভবা কথা নহয় সিদি বাটত আছে কণা বিধি বুলি কয় ন সেই তেনেকুৱা ধৰণৰ হ'লগৈ মানে মই সাত পাকলৈকে ঠিকে কণ্টি কৰিলোঁ কিন্তু তাৰপাছত মোক পাক খেলি মেলি লাগিল আমাৰ তিনিচুকীয়াত মানে তিনিশ বিছ মিটাৰ দিছে গ্ৰাউণ্ডখনত তিনিশ তিনিশ বিছ মিটাৰ এক পাকত তিনিশ বিছ মিটাৰ হয় গ্ৰাউণ্ডখন কিন্তু মই সেইদিনা ইণ্টাৰভিউ দিনাখনি মাৰি থাকোঁতে মোৰ পাক খেলি মেলি লাগিল সাত পাকলৈকে ঠিকেই গন্তি কৰিলোঁ কিন্তু তাৰপাছত খেলি মেলি লাগিল এতিয়া মই স্পীড মাৰি দিবলৈও অসুবিধা হৈছে তাৰপৰা সেইবাবে মই বাৰপাক মাৰিবলগীয়া পৰিল তাৰ বিনিময়ত মোৰ বহুত লোকচানত পৰিলোঁ মানে মই মিনিমাম কমেও দহ বিছ দহ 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 ত্ৰিছ তেনেকৈ ইয়াত এখন ফিল্ডত ওলাই আছিলোঁ মানে মই মিনিমাম দহ মিনিটৰ ভিতৰতে সোমালোঁহেতি সেইবাবে ভিডিঅ'টো বনালোঁ বহুত আৰু বহুত দুখ লাগিলে বেয়াও লাগিলে তেতিয়া উপায় নাই কি কৰিম মই তেতিয়া মোৰ ভুল হৈ গ'ল ন তেতিয়া মইতো কাকো ক'ব নোৱাৰোঁ পুলিচবিলাকে থাকে পুলিচবিলাক থাকে কিন্তু তিহঁতে নকয় কৈ নিদিয়ে নিজৰ পাক নিজে হিচাপ কৰিব লাগে সিহঁতে নকয় তোমাৰ কিমান হ'ল কিমান নাই হোৱা এইবিলাক নকয় নিজৰ পাক নিজে হিচাপ কৰিব লাগে মই আপোনালোকক নটিছখন দেখাম নাম্বাৰ কিমান পালোঁ লং জাপটো এক্সিডেণ্ট মাৰিলোঁ বাৰু একো নাই সেইটো উত্তৰ ফুট মাৰিলোঁ কিন্তু মোৰ মানে যিমানখিনি মই কষ্ট কৰিছিলোঁ চাৰি বছৰ যিমানখিনি কষ্ট কৰিছিলোঁ সিমানখিনি ফল নাপালোঁ মানে তাৰ বাবে অকণমান মনটো বেয়া লাগিছে বহুত দিনত কেইদিনমান সেইকাৰণে ৰাতিপুৱা ভিডিঅ'টো বনালোঁ আপোনালোকে যাতে এইটো ভুল নকৰে ভালদৰে পাককেইটা হিচাপ কৰে তাৰ বাবে ভিডিঅ'টো বনালোঁ মানে মই ঠিকেই গৈ আছিলোঁ হাত পাকলৈকে তাৰ পাছত পাকটো খেলি মেলি লাগিল এতিয়া মই কাক খুন্দিম পুলিচবিলাকেতো ৰখি আছে ৰৈ আছে সিহঁতেতো নাজানে মই কেইবাক মাৰিলোঁ হয় জানিলোঁনো সিহঁতে কিয় ক'ব আৰু আগতে কৰি দিছে সিহঁতে যদি পাক খেলি মেল লাগে কিন্তু আমি নকৰোঁ দেই আপোনালোক তোমালোকে নিজে নিজে গন্তি কৰি ল'বা ভালদৰে পাকবিলাক বুজে আৰু মোৰ লগৰ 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 বন্ধু বান্ধৱীসকলো কৈছিলে পাকবিলাক ভাল ভালকৈ গন্তি কৰিবা বুলি কিন্তু কি ক'বা আৰু মোৰ ভুল লাগি গ'ল পাজুল লাগি গ'ল বহুত লোকচানত পৰিলোঁ মানে এতিয়া এতিয়া মিনিমাম মই থাৰ্টি ফাইভমান পালোঁ আৰু থাৰ্টি ফাইভটো মানে মোৰ নোপোচালা মানে মই আৰু অকণমান নম্বৰ পালোঁহেতি ভাল নম্বৰ এটা পালোঁহেতি আৰু তেনেকুৱা ধৰণৰ হ'ল সেইবাবে অকণমান মনটো বেয়া লাগিছে আৰু এতিয়া কি ক'ব আৰু যিমানখিনি পালোঁ সিহঁতে সন্তুষ্ট হ'ব লাগিব আৰু এতিয়া ৰিটাৰ্ণটো আছে ৰিটাৰ্ণটোৰ কাৰণে ভালদৰে প্ৰিপেৰেচন চলাব লাগিব আৰু আমাৰ ৰিটাৰ্ণটো হ'ব অতি সোনকালে বেছি বেছি দেৰি নকৰে মানে এতিয়া আমাৰ ছাব্বিছ তাৰিখে লাষ্ট ডেট ন আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিকত তাৰপাছত বাক্সা ডিষ্ট্ৰিকখন আছে বাক্সা ডিষ্ট্ৰিকত ত্ৰিছ তাৰিখে লাষ্ট ডেট আমাৰ তিনিচুকীয়াত ছাব্বিছ তাৰিখে লাষ্ট ডেট বাক্সাত ত্ৰিছ তাৰিখে লাষ্ট ডেট লাষ্ট ডেট তাৰ পাছত আৰু আৰু ইণ্টাৰভিউ নাই সেইবাবে ৰিটাৰ্ণৰ কাৰণে প্ৰিপেচন চলাব লাগিব এতিয়া যিমানখিনি পালোঁ সিহঁতে সন্তুষ্ট হ'ব লাগিব আৰু এইবিলাক ভাগ্যৰ কথা বুলি ক'ব লাগিব কিছুমানৰ ভাগ্যৰ দুখ বুলি ক'ব লাগিব মোৰ মানে নিজৰে দুখ কিয়নো কি ক'ম সেইবাবে ভিডিঅ'টো বনালোঁ আপোনালোকে ভুল নকৰিব যদি কাৰোবাৰ যদি এতিয়ালৈকে ইণ্টাৰভিউ হোৱা নাই ছাব্বিছ তাৰিখলৈকে আপোনালোকে ভালদৰে পাকবিলাক হিচাপ কৰিব গন্তি কৰিব আৰু মাৰিব সকলোৱে ভিডিঅ'টো চোৱাৰ বাবে সকলোলৈ বহুত বহুত ধন্যবাদ আপোনাৰ দিনটো শুভক জয়াই অসম